নমস্কাৰ বিখাক্ত সাপৰ হৈতে কেতিয়াবা আপুনি সহাৱস্থান কৰি পাইছে না যদি হসাকৈ আপুনি বিখাক্ত সাপৰ হৈতে সহাৱস্থান কৰিবলগীয়া হয় তেনেহলে আপোনাৰ অনুভৱ কেনেকুৱা হ'ব নিশ্চয় কোনো লোকে সাপৰ হৈতে সহাৱস্থান কৰিব নিবিচাৰে কিন্তু এনেকুৱা এটা ঘটনা সংঘটিত হৈছে আমাৰ অসমত যত প্ৰায় 30 ডালতকৈও অধিক বিখাক্ত চকৰি ফেটি সাপৰ হৈতে প্ৰায় এমাহ ধৰি সহাৱস্থান কৰিছিলে এটা পৰিয়ালে আৰু যেতিয়াই গম পালে যে তেওঁলোকে 30 ডালতকৈও অধিক অতি বিখাক্ত চকৰি ফেটি সাপৰ হৈতে সহাৱস্থান কৰি আছে তেতিয়া তেওঁলোক আতংকত ঘৰৰি উলাই আহিল এনে ঘটনা সংঘটিত হৈছে মৰিয়নীৰ নগাধুলি হাতিজুৰি সাবাগিছাত এটা পৰিয়ালত কিছুদিনৰ পূৰ্বে প্ৰায় দুমাহৰ পূৰ্বে এডাল চকৰি ফেটি হাপে তেওঁলোকৰ বাহগৃহৰ আখেপাখে বিচৰণ কৰি থকা ঘৰৰ গৰাকীয়ে দেখা পাইছিল স্বাভাৱিক অৱস্থাত এয়া হাপৰ সাধাৰণ বিচৰণ বুলি তেওঁলোকে ভাবি লৈছিল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া হাপডাল তেওঁলোকে পুনৰবাৰ দেখা পালে যে তেওঁলোকৰ বাহগৃহৰ বহু ওচৰ চাপি আহিছে তেওঁলোকে হাপডাল খেদি পঠিওৱাৰ চেষ্টা কৰিলে প্ৰাৰম্ভিক পৰ্যায়ত হাপডাল আঁতৰি গ'ল কিন্তু তেওঁলোকে নজনাকৈ কোনোবা এটা দিনত সেই হাপডাল সেই পৰিয়ালটোৰ বাসগৃহত সোমাই শোৱনি কোঠাৰ বিছনাৰ তলত কণী পাৰি থৈ গৈছিল প্ৰায় 80টাৰো অধিক কণী পাৰি থৈ গৈছিল বিষাক্ত এডাল চকৰি ফেটি সাপে আৰু এই কণী পৰাৰ পিছতেই যিহেতু সাপৰ প্ৰজননৰ সময় এইখিনি গতিকে কণী পৰাৰ পাছতে হাপডালে সেই বাসগৃহটোৰ আশে পাশে দেখা গৈছিল কিছুদিনৰ বাবে আৰু পৰৱৰ্তী সময়ত পৰিয়ালটোৱে গম পোৱা নাছিল যে তেওঁলোকৰ শোৱনি কোঠাৰ বিছনাৰ তলত 30 ডালতকৈও অধিক বিষাক্ত চকৰি ফেটি সাপে বাঁহ লৈছে বা জন্ম হৈছে আৰু পিলপিলাই ঘূৰি আছে কিছুদিন পূৰ্বে যেতিয়া দুডাল বা তিনিডাল সাপ তেওঁলোকে দেখা পালে পৰৱৰ্তী সময়ত তেওঁলোকে দেখিলে যে প্ৰায়ে শোৱনি কোঠাৰ পৰা সাপ ওলাবলৈ লৈছে এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল যেতিয়াই তেওঁলোকে শোৱনি কোঠালৈ যায় তেতিয়াই সাপে কিল বিলাই থাকে শোৱনি কোঠাটোত আৰু আটাইতকৈ ডাঙৰ কথা যে অতি বিষাক্ত বুলি পৰিচিত চকৰি ফেটি সাপৰ যি প্ৰজাতি সেই প্ৰজাতিয়ে দংশন কৰিলে যদি প্ৰাৰম্ভিক পৰ্যায়ত বা প্ৰাথমিকভাৱে যদি তেওঁলোকে চিকিৎসকৰ ওচৰত যোগাযোগ নকৰে যিজনক সাপে দংশন কৰিব তেওঁ মৃত্যু পৰ্যন্ত হ'ব পাৰে তাৰপিছতো কিন্তু তেওঁলোকে সাপকেইটা নামাৰি অতি প্ৰকৃতিপ্ৰেমৰ পৰিচয় দি সেই সচেতন লোকসকলে যিকেইজন ঘৰৰ পৰিয়াল আছিল তেওঁলোকে যোগাযোগ কৰিলে ওচৰৰে এজন সৰ্প বান্ধৱৰ সৈতে সেই সৰ্প বান্ধৱজন আহি যেতিয়া তেওঁলোকৰ শোৱনি কোঠা পৰিদৰ্শন কৰিলে বিছনাৰ তলত মাটিৰ গাঁতত যেতিয়া তেওঁলোকে মাটি খান্দি উলিয়ালে উলিওৱাৰ সময়ত তেওঁলোক আচৰিত হৈ পৰিল কিয়নো তাত এডাল দুডাল নহয় প্ৰায় 30 ডালতকৈও অধিক চকৰি ফেটি সাপে বাঁহ লৈছে আৰু কণী ফুটি পোৱালি হৈছিলে এই পৰ্যন্ত তাত যথেষ্ট সংখ্যক কণী আছিলে সাপৰ যিসমূহ কণী হয়তো ফুটা হ'লে প্ৰায় 80ৰো অধিক সাপৰ পোৱালি জন্ম হৈ ওলাই আহিছিলে আহিলহেঁতেন কিন্তু আটাইতকৈ লক্ষণীয় যে 30 ডালতকৈও অধিক চকৰি ফেটি সাপৰ পোৱালি থকাৰ পিছতো পৰিয়ালটো সেই শোৱনি কোঠাটোত সদায়ে নিশা শুবলৈ গৈছিল প্ৰায়ে সেই শোৱনি কোঠাটোলৈ আহ যাহ কৰিছিল কিন্তু কোনো লোককে ক্ষতি কৰা নাছিল গতিকে সকলোকে আমি এটা কথা এই ঘটনাটোৰ পৰা বাৰ্তা দিব বিচাৰোঁ যে সাপক যদি ক্ষতি কৰা নহয় বা আপুনি যদি সাপক ক্ষতি অনিষ্ট কৰিবলৈ চেষ্টা নকৰে তেনেহ'লে নিশ্চয় কেতিয়াও সাপে আপোনাক দংশন বা আপোনাক আক্ৰমণ কৰিবলৈ নাহে এই ঘটনাই কিন্তু ইয়াৰ স্পষ্ট প্ৰমাণ যাৰ বাবে পৰিয়ালটোৰ কোনো এজন লোকো সাপৰ দংশনৰ পৰা তেওঁলোক বাচি আহিল বা তেওঁলোকে সাপ সৰ্প দংশন তেওঁলোকক সৰ্পই দংশন কৰিব নোৱাৰিলে পৰৱৰ্তী সময়ত যেতিয়া সৰ্প বান্ধৱে পুনৰ ঘূৰি আহিছোঁ আগৰ ঘটনালৈ সৰ্প বান্ধৱে যেতিয়া সাপৰ পোৱালিকেইটা উলিয়াই আনিলে উলিওৱাৰ পিছত তাত বহুকেইটা কণী পোৱা গ'ল যিহেতু বিষাক্ত চকৰি ফেটি সাপৰ কণী পোৱা গ'ল আৰু সেই সাপসমূহ উদ্ধাৰ কৰি পৰৱৰ্তী সময়ত বন বিভাগৰ জৰিয়তে বনাঞ্চলত এৰি দিলে আৰু এই কথাই এটা বাৰ্তা দিব বিচাৰিছোঁ আমি যে সাপ দেখিলে আতংকিত নহ'ব সাপক আক্ৰমণ কৰিবলৈ চেষ্টা নকৰিব আৰু সাপটোক ভীতিগ্ৰস্ত কৰিবলৈ চেষ্টা নকৰিব যদিহে আপুনি এনেধৰণৰ কাৰকৰ আপুনি দেখুৱাবলৈ আচৰণ কৰিবলৈ চেষ্টা কৰে নিশ্চয়কৈ আপুনি সাপৰ সৰ্পদংশনৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে বা সাপটোৱে আতংকিত হৈ আপোনাক
আক্রমণ কৰিব পাৰে বা দংশন কৰিব পাৰে গতিকে এনে ধৰণৰ ঘটনাই যদিও এক আতংক আতংকময় পৰিবেশৰ সৃষ্টি কৰিছিল চা বাগিচাখনত কিন্তু এনে ধৰণৰ ঘটনাই কিন্তু সমাজৰ বাবে কিছু পজিটিভ দিশো আগবঢ়াই আনে আৰু সেই সকলোৱে হৰপ দেখিলে যদি আপোনালোকৰ ঘৰৰ কাষত বা আপোনালোকৰ সমীপত যদি সাপ দেখা পায় তেনেহলে অনতিপলমে ওচৰৰ কোনো সৰ্প বিশেষজ্ঞৰ লগত যোগাযোগ কৰক অন্যথা বন বিভাগৰ সৈতে যোগাযোগ কৰি সাপডাল উদ্ধাৰৰ চেষ্টা কৰক আৰু কোনো লোকে হয়তো আক্ৰমণৰ চেষ্টা চলাব পাৰে গতিকে তেনে লোকক আক্ৰমণৰ ক্ষেত্ৰত আপুনি বাধা দিয়ক।